গৌৰৱ গগৈ যেতিয়া ইয়াতে এইটোতো গৌৰৱ গগৈ ঘৰুৱা সমষ্টি ইয়াতে ইমান হাজাৰ হাজাৰ মানুহে ম্যাদি পত্ৰ পাতিব ওলাইছে গৌৰৱ গগৈ কাৰ ওপৰত কথা কৈছে তেওঁ লাজ লাগিব লাগিছিল আজি মই গৌৰৱ গগৈৰ পিতৃভূমি যিটো সমষ্টি বা তেওঁলোকৰ পৰিয়ালটো সদায় জিকে মই তাত থিয় হৈ আছো চৈধ্যশ মানুহ এইবিলাক খিলঞ্জীয়া মানুহ এবছৰ দুবছৰ এটা দশক দুটাৰে হওক নহয় স্বৰ্গদেউৰ দিনৰ পৰা সেই তাহানিৰ সোণোৱাল কছাৰী বা আমাৰ স্বৰ্গদেউৰ দিনৰ পৰা ইয়াত বসবাস কৰা শতাব্দী প্ৰাচীন মানুহ তেওঁলোকক তৰুণ গগৈ সন্মানীয় তৰুণ গগৈদেৱৰ চৰকাৰে ম্যাদী পত্ৰ দিব পৰা নাছিল গৌৰৱ গগৈ তাক কৈছে প্ৰথমে তেতিয়াবোৰ সেই ক্ষমা খোজকি যে মোৰ ভুল হৈছিল এই মানুহখিনিৰ ওচৰত ক্ষমা খোজে এই যে গাঁৱৰ মানুহখিনি আহিছে কংগ্ৰেছৰ মানুহো আছে ইয়াত তেতিয়াবোৰত গৌৰৱ গগৈ আহি আচলতে এই ডেৰ হাজাৰ মানুহৰ পৰিয়াল প্ৰায় পাঁচ হাজাৰ ছয় হাজাৰ মানুহ ডেৰ হাজাৰ পৰিয়ালৰ ওচৰত আচলতে ক্ষমা খোজাই উচিত মোৰ ভুল হৈছে 2,20,000 গাঁৱৰ কৃষিজীৱী শ্ৰমজীৱী মানুহে ম্যাদী পত্ৰ মাৰিছে তাত কংগ্ৰেছে বেয়া পাইছে ইয়াতকৈ লজ্জাজনক ধিক্কাৰজনক কথা কিবা দিব পাৰি আপোনালোকে খিলঞ্জীয়া মানুহৰ ওপৰত বুলডোজাৰ চলাই আপোনালোকে যি গৌৰৱ গগৈ এইটো প্ৰশ্ন উত্তৰ দিয়ক যে অসমৰ খিলঞ্জীয়া অ বি চি এম অ' বি চি এচ টি এছ টি 84% আজি অ' বি চি আমাৰ নৈপুৰীয়া আমাৰ হেৰি কি কয় কৈৱৰ্ত সমাজ আমাৰ এছ চি এছ টি মিচিং সমাজ আজি এম অ' বি চি অ' বি চি এই যে খিলঞ্জীয়া মানুহে 2,29,000 মানুহে পৰিয়ালে আজি ম্যাদী পত্ৰ পাইছে কংগ্ৰেছে কিয় বেয়া পাইছে গৌৰৱ গগৈ কিয় বেয়া পাইছে গৌৰৱ গগৈ সেইটো প্ৰশ্ন উত্তৰ দিব লাগে কি তেওঁলোকে কৰিব নোৱাৰিলে আজি তেতিয়াবোৰ সমষ্টিত দেখিছে হাজাৰ হাজাৰ মানুহ আহিছে গতিকে এইবিলাক লজ্জাজনক ধিক্কাৰজনক কথা তেওঁলোকে কেতিয়াবা কয় অৰুণোদয় আঁচনি দিব নালাগে তেওঁলোকে কেতিয়াবা কয় ম্যাদী পত্ৰ মাতি কিয় কিয় দিয়া হৈছে তেওঁলোকে কেতিয়াবা কয় এই কি কয় আয়ুষ্মান কাৰ্ড কিয় দিয়া হৈছে আৰে এইখন চৰকাৰ দুখীয়া মানুহৰ কাৰণে নিম্ন মধ্যবিত্তীয় মানুহৰ চৰকাৰ গতিকে এইটো বৰ হাস্যাস্পদ কথা তেওঁ এতিয়া গৌৰৱ গগৈ আচলতে এতিয়া মিয়াৰ ৰাজনীতি কৰি মিয়াৰ মাজত ব্যস্ত তেওঁৰ মুখত এইবিলাক কথা হ'ব নাপায় হি ইজ বিজি উইথ মিয়া পলিটিক্স অনলি তেওঁ এতিয়া মিয়াৰ মানুহৰ মাজত আৱেষ্টিত হৈ আছে গতিকে তেওঁক সেইখন পৃথিৱীত থাকিবলৈ দিয়ক আমি এতিয়া খিলঞ্জীয়া জনগোষ্ঠীৰ মাজত আছোঁ আমাক এইদৰে কোন আছে মই নাজানো কোন সভাপতি সকলোৰে প্ৰশ্ন উত্তৰ দিব লাগিব বুলি নাভাবোঁ মই কোন মহিলা কংগ্ৰেছৰ সভানেত্ৰী তেওঁৰ প্ৰতি শুভেচ্ছাৰ শ্ৰদ্ধা আছে তেওঁৰ কথাও যে উত্তৰ দিব লাগিব মই তেনেকৈ নাভাবোঁ গৌৰৱ গগৈ যেতিয়া ইয়াতে এইটোতো গৌৰৱ গগৈ ঘৰুৱা সমষ্টি ইয়াতে ইমান হাজাৰ হাজাৰ মানুহে ম্যাদী পত্ৰ পাতিব ওলাইছে গৌৰৱ গগৈ কাৰ ওপৰত কথা কৈছে তেওঁ লাজ লাগিব লাগিছিল আজি মই গৌৰৱ গগৈৰ পিতৃভূমি যিটো সমষ্টি বা তেওঁলোকৰ পৰিয়ালটো সদায় জিকে মই তাত থিয় হৈ আছো চৈধ্যশ মানুহ এইবিলাক খিলঞ্জীয়া মানুহ এবছৰ দুবছৰ এটা দশক দুটাৰে হওক নহয় স্বৰ্গদেউৰ দিনৰ পৰা সেই তাহানিৰ সোণোৱাল কছাৰী বা আমাৰ স্বৰ্গদেউৰ দিনৰ পৰা ইয়াত বসবাস কৰা শতাব্দী প্ৰাচীন মানুহ তেওঁলোকক তৰুণ গগৈ সন্মানীয় তৰুণ গগৈদেৱৰ চৰকাৰে ম্যাদী পত্ৰ দিব পৰা নাছিল গৌৰৱ গগৈ তাক কৈছে প্ৰথমে তেতিয়াবোৰ সেই ক্ষমা খোজকি যে মোৰ ভুল হৈছিল এই মানুহখিনিৰ ওচৰত ক্ষমা খোজে এই যে গাঁৱৰ মানুহখিনি আহিছে কংগ্ৰেছৰ মানুহো আছে ইয়াত তেতিয়াবোৰত গৌৰৱ গগৈ আহি আচলতে এই ডেৰ হাজাৰ মানুহৰ পৰিয়াল প্ৰায় পাঁচ হাজাৰ ছয় হাজাৰ মানুহ ডেৰ হাজাৰ পৰিয়ালৰ ওচৰত আচলতে ক্ষমা খোজাই উচিত মোৰ ভুল হৈছে 2,20,000 গাঁৱৰ কৃষিজীৱী শ্ৰমজীৱী মানুহে ম্যাদী পত্ৰ মাৰিছে তাত কংগ্ৰেছে বেয়া পাইছে ইয়াতকৈ লজ্জাজনক ধিক্কাৰজনক কথা কিবা দিব পাৰি আপোনালোকে খিলঞ্জীয়া মানুহৰ ওপৰত বুলডোজাৰ চলাই আপোনালোকে যি গৌৰৱ গগৈ এইটো প্ৰশ্ন উত্তৰ দিয়ক যে অসমৰ খিলঞ্জীয়া অ বি চি এম অ' বি চি এচ টি এছ টি 84% আজি অ' বি চি আমাৰ নৈপুৰীয়া আমাৰ হেৰি কি কয় কৈৱৰ্ত সমাজ আমাৰ এছ চি এছ টি মিচিং সমাজ আজি এম অ' বি চি অ' বি চি এই যে খিলঞ্জীয়া মানুহে 2,29,000 মানুহে পৰিয়ালে আজি ম্যাদী পত্ৰ পাইছে কংগ্ৰেছে কিয় বেয়া পাইছে গৌৰৱ গগৈ কিয় বেয়া পাইছে গৌৰৱ গগৈ সেইটো প্ৰশ্ন উত্তৰ দিব লাগে কি তেওঁলোকে কৰিব নোৱাৰিলে আজি তেতিয়াবোৰ সমষ্টিত দেখিছে হাজাৰ হাজাৰ মানুহ আহিছে গতিকে এইবিলাক লজ্জাজনক ধিক্কাৰজনক কথা তেওঁলোকে কেতিয়াবা কয় অৰুণোদয় আঁচনি দিব নালাগে তেওঁলোকে কেতিয়াবা কয় ম্যাদী পত্ৰ মাতি কিয় দিয়া হৈছে তেওঁলোকে কেতিয়াবা কয় এই কি কয় আয়ুষ্মান কাৰ্ড কিয় দিয়া হৈছে আৰে এইখন চৰকাৰ দুখীয়া মানুহৰ কাৰণে নিম্ন মধ্যবিত্তীয় মানুহৰ চৰকাৰ গতিকে এইটো বৰ হাস্যাস্পদ কথা তেওঁ এতিয়া গৌৰৱ গগৈ আচলতে এতিয়া মিয়াৰ ৰাজনীতি কৰি মিয়াৰ মাজত ব্যস্ত তেওঁৰ মুখত এইবিলাক কথা হ'ব নাপায় হি ইজ বিজি উইথ মিয়া পলিটিক্স অনলি তেওঁ এতিয়া মিয়াৰ মানুহৰ মাজত আৱেষ্টিত হৈ আছে গতিকে তেওঁক সেইখন পৃথিৱীত থাকিবলৈ দিয়ক আমি এতিয়া খিলঞ্জীয়া জনগোষ্ঠীৰ মাজত আছোঁ আমাক এইদৰে কোন আছে মই নাজানো কোন সভাপতি সকলোৰে প্ৰশ্ন উত্তৰ দিব লাগিব বুলি নাভাবোঁ মই কোন মহিলা কংগ্ৰেছৰ সভানেত্ৰী তেওঁৰ প্ৰতি শুভেচ্ছাৰ শ্ৰদ্ধা আছে তেওঁৰ কথাও যে উত্তৰ দিব লাগিব মই তেনেকৈ নাভাবোঁ ধন্যবাদ।